नमस्कार दुलिया जान तैल नगरी बुली जार परिचय अखमर समृद्धशाली सहरर भितरत दुलिया जान सहरखन अन्यतम। मैं आफ्रिदा हुसैन निर्वाचनी विशेष अनुष्ठान इनसाइड इन जनता एक्सप्रेस आपनालोक सकुके स्वागत जानाइछो। आजि आमि उपस्थित होइछोहि दुलिया जान समष्टित। এই সমষ্টিটোৰ বিষয়ে যদি কোৱা যায় কোনো ৰাজনৈতিক স্থিৰতা দেখা নাযায়। কোনোবা এটা টাৰ্ম যদি বিজেপিৰ দখলত, কোনোবা এটা টাৰ্ম কংগ্ৰেছৰ দখলতো এই সমষ্টিটো দেখা যায়। কিন্তু যিহেতু অসম বিধানসভা নিৰ্বাচন সমাগত, ইয়াত যিজন বৰ্তমান বিধায়ক আছে সেই বিধায়কজনে যোৱা পাঁচ বছৰ ধৰি যিখিনি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতিসমূহ পালন কৰিলে নে নাই, বা এই সমষ্টিটোত আগৰ যিজন বিধায়ক আছিলে কংগ্ৰেছৰ দিনতো তেওঁলোকে কি কৰিছিলে, আৰু এই সমষ্টিটোত কি কি উন্নয়ন হ'ল, কি কি নহ'ল, কি কি সমস্যা আছে, বিভিন্ন দল সংগঠন আছে, ৰাজনৈতিক সংগঠন ৰাজনৈতিক দল দলৰ নেতৃবৃন্দও আছে। আমি সকলোবোৰৰ লগত কথা পাতিম এই সমষ্টিটোৰ বিষয়ে। প্ৰথমে আহিম মই আছুৰ পৰা, যিহেতু আছুৰ বহুকেইজন জ্যেষ্ঠ নেতা ইয়াতে আছে আমাৰ লগত উপস্থিত। আপোনালোক আপোনাক স্বাগতম জনাইছোঁ। আৰু দাদা আপোনাৰ নাম? মোৰ নাম অনিল গগৈ, মই সদৌ ডিব্ৰুগড় জিলা ছাত্ৰৰ উপদেষ্টা। তো মই আপোনাক সুধিব বিচাৰিম যে যোৱা পাঁচ বছৰত এই সমষ্টিটোত কি কি উন্নয়নৰ কথা বৰ্তমানৰ যিজন বিধায়ক, এই বিধায়কজনে কৈছিলে, কি কি কৰিলে? 126টা বিধানসভা সমষ্টিৰ ভিতৰত 118নং দুলিয়ান বিধানসভা সমষ্টি আমি এটা উল্লেখযোগ্য বিধানসভা সমষ্টি হিচাপে গণ্য কৰোঁ। আৰু আমি বিচাৰোঁ যে এজন শিক্ষিত জনপ্ৰতিনিধি হ'ব লাগে এই সমষ্টিৰ পৰা। আৰু আমি দেখিলোঁ বিগত দিনৰ যিজন বিধায়ক, তেওঁ চাইকেল মাৰি বিধানসভালৈ গৈ যিটো চমক সৃষ্টি কৰিলে, আৰু তেখেতে যিখিনি কাম কৰিম লৈছে সেই কামখিনি তেওঁ কৰিব নোৱাৰিলে। চমক সৃষ্টি ঠিকে কৰিলে, তাৰ পৰৱৰ্তী পৰ্যায়ত তেখেতে ইন'ভা গাড়ীত ঘূৰি ফুৰা হ'ল, আৰু ঘৰতে বহি তেওঁ দামকোপ মাৰি দাবীকতাই তেওঁ ক'লে যে 90% কাম কৰি তেওঁ বোলে সফল বিধায়ক, তেওঁৰ নিজে কোৱা কথা। আৰু আমি শিক্ষিত এইকাৰণে বিচাৰোঁ এজন জনপ্ৰতিনিধি, বিধায়কজনৰ যিটো জ্ঞানৰ নমুনা ইতিমধ্যে সমগ্ৰ অসমবাসী ৰাইজে অৱগত হৈছে। তেখেতে 1952 চনত দেশ স্বাধীন হ'ল বুলি ৰাইজৰ আগত অৱগত কৰিছে, ভাষণ প্ৰসংগ তেওঁ কৈছে, এইটো বিভ্ৰান্তি কৈছে আমাৰ ছাত্ৰ ছাত্ৰীসকলক বা আমাৰ নতুন প্ৰজন্মক বিভ্ৰান্তি কৈছে তেখেতক। 52 চনত যিহেতু স্বাধীন দেশ স্বাধীন হোৱা নাছিলেই, 47 চনত দেশ স্বাধীন হৈছিলে। আৰু তেখেতে এটা কথা কয় যে জাতিত ৰাজনীতিতকৈ বোলে জাতি উদ্ধত নহয়, তাৰমানে ৰাজনীতিটো মানে জাতিতকৈ উদ্ধত তেখেতৰ সেইটো মন্তব্য। আৰু আমি দেখিলোঁ, মই উপপথসমূহ কথা নকওঁ, আমাৰ ৰেলৱে ষ্টেচন বা টিপলিঙলৈ যি পথছোৱা 3.5 কিলোমিটাৰ, এই পথছোৱা নামত অল ইণ্ডিয়া তৰফৰ পৰা 24,47,47,000 টকা মোকলাই দিলে। পৰৱৰ্তী পৰ্যায়ত 3,48,00,000 টকা আমাৰ এই বিধায়কজনে চৰকাৰী পক্ষৰ পৰা মোকলাই আনিলোঁ বুলি তেওঁ দম্ভ মাৰিলে। এতিয়া আমি যদি সৰ্বমুঠ যদি হিচাপ কৰোঁ 27,55,00,000 টকা, এতিয়া আপোনালোকে ৰাস্তাটো দেখিব কেনেকুৱা কি অৱস্থাত আছে। 27,55,00,000 টকাৰ এইটো ৰাস্তা কেতিয়াও হ'ব নোৱাৰে। ইয়াৰ যিটো ৰাইজৰ ধন, এইটো হ্ৰাস পাতিলে, কোনে কোনে হ্ৰাস পাতিলে, সেই কথাখিনি আমি আগতে আমি কৈছিলোঁ যে তদন্ত হ'ব লাগে। আৰু যিসকলে ইয়াত জড়িত আছে, এই যি ৰাইজৰ ধন যিহেতু হ্ৰাস পাতিছে, সেইসকলৰ ওপৰত মানে বিহিত ব্যৱস্থা ল'ব লাগে কথাখিনি কৈছিলোঁ। এতিয়া আমি যিহেতু আপোনালোকে জানে যে উদ্যোগ নগৰী এখন, অইল ইণ্ডিয়া আছে, গেছ কোম্পানী আছে, নিপকো আছে, চাহ বাগানবিলাক আছে, ইয়াতে এখন ITI হ'ল কংগ্ৰেছ চৰকাৰ দিনতেই এইখন ITI স্থাপন কৰিছিলে। এতিয়া 5টা বছৰত সেই ITIখন মানে অকণমান কাম আগবঢ়াব নোৱাৰিলে এখন এজন বিধায়কে। আজি আমি আন কথা যদি কওঁ, আমি মহমাৰী কঁঠালগুৰি মহমাৰীত পশু চিকিৎসালয় সেইখন মৃত পায়, মৰি গ'ল একেবাৰে। মই আকৌ আহিম আপোনাৰ ওচৰলৈ, এই গোটেইখিনি কথা মই এবাৰ BJP দলৰ ওচৰত আহিম। কিয় নহ'ল, কিয় নহ'ল? কংগ্ৰেছৰ দিনত যদি ITIখন হৈছিলে, কমপ্লিট কিয় কৰিব নোৱাৰিলে? আৰু যিটো ৰাস্তা উন্নয়নৰ ক্ষেত্ৰত আমাৰ আগৰ বক্তাজনে কৈছে
যে হিমা 28 কোটি কথা কলে 28 কোটি 28 কোটি যেটো কামৰ কথা কৈছে হে উন্নয়ন হোৱা নাই কিয় প্ৰথমতে মই আপোনালোকক স্বাগতম জনাইছো আমাৰ জি হকল তেওঁলোকে গুণী মানি লুকে কৈছে আমি মানি লৈছো ঠিক আছে কিন্তু তেওঁলোকো এটা কথা জনা উচিত যে যেতিয়া এই দুলিয়াজানৰ ৰাস্তাটোৰ কথা কৈছে সেই ৰাস্তাটো কিমান চনত উদ্বোধন হৈছিল কিমান চনত ফাইনেন্সিয়েল আমাৰ ফাইনেন্সিয়েল টেকনিকেল চেংচন হৈছিল তেতিয়া আছিল 2012 চন সকলোৱে জানে 12 চনত না কেন্দ্ৰত আছে বিজেপি না ষ্টেটত আছে যেতিয়াই 2016 চনত প্ৰথমবাৰৰ বাবে অসমত চৰকাৰ আহিছে তেতিয়াৰ পৰাই বিজেপি চৰকাৰে এখন বোৰ্ড বহাই তেওঁলোকক ভেৰিফাই কৰাই দুজনকে কণ্টেক্টাৰ ইয়াৰ ঠিকাদাৰক টাৰ্মিনেট কৰা হ'ল তেওঁলোকে হয়তো নাজানে তাৰোপৰি আপোনালোকক জনাবলৈ পাই মই সুখী যে এই চৰকাৰখনৰ দিনতে বিধায়ক তেজ গোৱালাৰ নেতৃত্বত আকৌ 3,39,00,000 টকা দি আমাৰ পথটো মেৰামতি কৰা হ'ল কৰা হৈছিল নেকি কংগ্ৰেছে কি কয় কংগ্ৰেছৰ পৰা কি কয় কৰা হৈছিল নেকি তেওঁ যিহেতু ক'লে এওঁৰ কথাখিনি নহয় বুলি ক'লে তো আপোনালোকে কি কয় নহয় এইটো আপোনাৰ নামটো কৈলোঁ ধন্যবাদ মোৰ নাম সুশান্ত শইকীয়া মই ব্লকৰ সভাপতি আমাৰ টেঙাখাট ব্লক কংগ্ৰেছৰ ইয়াত ৰহণ সানিবলগীয়া কোনো কথা নাই ৰাস্তাটোত 28 কোটি টকা ইতিমধ্যে তেওঁ কৈ থৈ গৈছে যে 28 কোটি টকাৰ যিটো ৰাস্তা কেতিয়া ব'ৰ্ড বহিলে কি কথা আমাৰ দৰকাৰ নাই তাৰপিছত আকৌ 5 কোটি টকা আহিছে তাৰপিছতো আজি পৰ্যন্ত ৰাস্তাত কোনো কাম হোৱা নাই আজি পৰ্যন্ত ৰাস্তাত কাম হোৱা নাই আমাৰ ইয়াত প্ৰত্যেকটো সংগঠনে জাতীয় সংগঠন আমি কংগ্ৰেছ বিভিন্ন দলে আমি ইয়াত চিঞৰি চিঞৰি আমাৰ তাতো ফালিছোঁ বিভিন্ন ধৰণৰ আমি ইয়াত হাস্যকৰ অনুষ্ঠানো ইয়াত পাতিছোঁ আমি যে ৰাস্তাটো নোহোৱাৰ কাৰণে আৰু ৰাস্তাটো হ'বৰ কাৰণে আমি বহুত প্ৰতিবাদ কৰিলোঁ আৰু সেই প্ৰতিবাদৰ মূৰত লাহে লাহে মানে এই কণাহক পতান দিয়াৰ নিচিনাকৈ কিছুমান সৰু সৰু কাম কৰি পেলাই ইয়াত দেখুৱাইছে যিটো বস্তু অতি লজ্জাজনক এখন চৰকাৰ কেন্দ্ৰীয় চৰকাৰ আছে ইয়াত ৰাজ্য চৰকাৰ তাহাঁতৰ নিজৰ চৰকাৰ আছে আমাৰ ইয়াত কৰ্মীসকল আছে বিধায়ক আমাৰ ইয়াৰ এইটো দুলিয়াজান সমষ্টিৰ বিধায়ক MLA আমাৰ MP ইয়াৰ আমাৰ ইয়াৰ স্থানীয় লোক তথাপিও আমাৰ আজি দুলিয়াজান এই ৰাস্তাটো আজি আপুনি গম নাপায় এটা বহাগ যাত আহাৰ মহীয়া অহাৰ লগে লগে আপুনি গম পাব ইয়াত মাছ ধৰিব পৰা অৱস্থা হয়নে ৰাইজ কওক ইয়াত মাছ ধৰিব পৰা হয়নে নহয় কওক ইয়াত মাছ ধৰিব পৰা হয় ইয়াত খেতি কৰিছিলে অলপ দিনৰ আগত আমাৰ যিটো মেইন ৱে আছে তাত খেতি কৰিছিলে ইয়াত খেতি কৰিছিলে এইটো অতি লজ্জাজনক কথা ইয়াত ৰহণ হানি কথা ক'লে নহ'ব যিটো প্ৰাপ্য পাব লাগিছিল কিন্তু আজি পৰ্যন্ত আমি পোৱা নাই আৰু এই প্ৰতিবাদ প্ৰত্যেক মুহূৰ্তে মুহূৰ্তে কৰি আছোঁ আৰু প্ৰতিবাদ কৰি থাকিম মহৰহ কৰি থাকিম আৰু আগন্তুক দিনত এই প্ৰতিবাদৰ পুতক তুলিবৰ কাৰণে কংগ্ৰেছ ইতিমধ্যে এক মুঠিত থিয় হৈছোঁ আমি আৰু কৰি দেখুৱাম এইটো মই এটা উত্তৰ কিন্তু বিজেপি দলে দিব নোৱাৰিলে আগৰ যিজন বক্তা আছিলে আছুৰ ফালৰ পৰা তেওঁ ক'লে আই টি আইখন এতিয়াও অৰ্ধনিৰ্মিত কংগ্ৰেছৰ দিনত যদিও হৈছিলে যোৱা 5 বছৰ ধৰি বিধায়কজনে কমপ্লিট কৰিব নোৱাৰিলে নেকি প্ৰথম কথা আপোনালোকে হয়তো যদি এখন অফিচলৈ যায় আমাৰ যেতিয়া চৰকাৰৰ ডেভেলপমেণ্ট এখন বোৰ্ড থাকে এখন অফিচ থাকে তাত গৈহে আপোনালোকে ভালদৰে গম পাব যে কোনো কাম মুখত কৈ দিলে বা কৰি দিলে নহয় উদ্বোধন কৰিব বেলেগে কাম লগাব বেলেগে টাৰ্মিনেট কৰিছে বেলেগে আৰু ডেভেলপমেণ্ট বোৰ্ড বহাই পিনি তাত এখন বোৰ্ড বহাই দুবাৰকৈ বোৰ্ড বহাই আলোচনাত মিলিত হৈছে বেলেগ চৰকাৰ আপোনালোকৰ হয় নিশ্চয় গম পাইছোঁ কিন্তু আই টি আইখন আপোনালোকে জনাটো উচিত যে কেতিয়া এইটো বস্তু চেংচন হৈছিল ইয়াৰ পুঁজি কেতিয়া চেংচন হৈছিল 2 নম্বৰতে মই আপোনালোকক আৰু আমাৰ মই নাজানো আপুনি অকণমান জনাব নেকি কেতিয়া পুঁজি চেংচন হৈছিল কি কয় অকণমান যিহেতু এইটো লাইভ শ্ব' আপোনালোকেও অকণমান কওক যে কেতিয়া পুঁজি চেংচন হৈছিলে কিয় কমপ্লিট নহ'লে আপোনালোকৰ বিজেপি চৰকাৰেই আছে ষ্টেটতো চেণ্টাৰতো যোৱা 5 বছৰ ধৰি ফাইল কিয় মুভ নহ'লে প্ৰথম কথা আপোনালোকক জনাব বিচাৰোঁ যে আমাৰ তৰফৰ পৰা আমি প্ৰায় দুবাৰকৈ আলোচনাত মিলিত হোৱা হয় তো তেওঁলোকৰো বিশেষ তেওঁলোকে এতিয়াও প্ৰকাশ কৰিছে যে যিসকলে এই দায়িত্ব লৈছিলে আই টি আইখন বনোৱাৰ ক্ষেত্ৰত বা কিবা টেকনিকেল গণ্ডগোল থকাৰ বাবেহে আমি এতিয়ালৈকে আগবাঢ়ি যাব পৰা নাই 2 নম্বৰতে আপোনাক আৰু এটা কথা ক'ব বিচাৰিছোঁ বিৰোধী পক্ষই কৈছে যে অলপ আগত ক'লে দুলিয়াজানৰ ৰাস্তাটো হয়তো মই জনাত তেওঁলোকে এইকেইদিন দুলিয়াজানৰ আশে পাশে নাই অহা চাগে হয়তো আপুনিও এইটো ৰাস্তাই আহিছে এইটো ৰাস্তা আজি আপুনি লক্ষ্য কৰিছে ভালদৰে প্ৰত্যক্ষ কৰিছে আৰু ৰাস্তাৰ কথা মই আপোনাক এটা কথা ক'ম মই কোনো 2 নম্বৰ কথা ক'বলৈ নাযাওঁ মই এটা কথা আপোনালোকক স্পষ্টকৈ কৈছোঁ শুনক মই ৰঙাগাঁও পঞ্চায়তৰ এজন নিৰ্বাসী মোৰ পঞ্চায়তত আজিতো
যেতিয়াৰ পৰা ইলেকশ্যন আৰম্ভ হৈছে সৰুৰ পৰা মইতো যথেষ্টখিনি বয়সত সৰু হ'ম চাগে, কিন্তু মই জন্মৰ মোৰ চকু খোলাৰ পৰা মই দেখি আছোঁ যে যেতিয়াৰ পৰা এই চৰকাৰখন আছিল কংগ্ৰেছ চৰকাৰখন, তেতিয়াৰ পৰা আমাৰ ৰঙাগোৱা পঞ্চায়তত মাত্ৰ 2.5 কিলোমিটাৰ ৰাস্তা বনাবলৈ সক্ষম হৈছিল, আৰু বৰ্তমান সময়ত ৰঙাগড়ত 14.5 কিলোমিটাৰ SOPTৰ অন্তৰ্গত ৰাস্তা আৰু পঞ্চায়তৰ 7 কিলোমিটাৰতকৈ বেছি ৰাস্তা পাবলৈ আমি সক্ষম হৈছোঁ। আৰু এটা কথা আপোনালোকক জনাম দে, আমাৰ দুলিয়াজনক মই আকৌ আহিম আপোনাৰ ওচৰত। মই ITIটো মই উত্তৰ পোৱাই নাই, মই এতিয়াও বুজি পোৱা নাই। মই আকৌ ছাত্ৰসন্থাৰ ওচৰত আহিম, তাৰপিছত মই AJP দলৰ ওচৰত আহিম। ITIখনত মই বুজিয়ে পোৱা নাই একচুৱেলি। আপোনালোকে অকণ বুজাব নেকি কেনেকুৱা ধৰণৰ টেকনিকেল প্ৰব্লেম হ'ব পাৰে? BJP দলৰ যিজন ইয়াতে কৰ্মকৰ্তা আছে তেওঁ কৈছে যে ITIখন যোৱা 5 বছৰে কৰিব পৰা নাই কাৰণ টেকনিকেল প্ৰব্লেম। আপোনালোক যিহেতু ইয়াৰে নিবাসী, কেনেকুৱা ধৰণৰ টেকনিকেল প্ৰব্লেম BJPয়ে ফেচ কৰি আছে? কাৰণ চৰকাৰ আপোনাৰ চেণ্টাৰতো তেওঁলোকৰ আৰু ষ্টেটতো তেওঁলোকৰ। আচলতে কথাটো আমিও বুজিব পৰা নাই, ঠিক ধৰিব পৰা নাই তেখেতসকলে কি ধৰণৰ টেকনিকেল প্ৰব্লেমৰ কথা কৈছে। আমি দুলীয়াজান আঞ্চলিক ছাত্ৰসন্থাই হওক, দুলীয়াজানৰ বিভিন্ন দল সংগঠনে, যিহেতু দুলীয়াজান এখন উদ্যোগ নগৰী, আমি তেতিয়া দাবী আছিলে যে আমাৰ দুলীয়াজানত এখন উদ্যোগিক প্ৰশিক্ষণ ইনষ্টিটিউট লাগে। সেই মৰ্মে তেতিয়াৰ চৰকাৰে এখন উদ্যোগিক প্ৰশিক্ষণ কেন্দ্ৰ স্থাপনৰ বাবে ইয়াত ব্যৱস্থা গ্ৰহণ কৰিছিল। তাৰ পৰৱৰ্তী ক্ষেত্ৰত কিন্তু আজি 9-10 বছৰ পাৰ হৈ যোৱাৰ পিছতো আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। আমি বাৰম্বাৰ দুলীয়াজানৰ বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰাৰ পিছতো আজিলৈকে সেইখন দুলীয়াজানৰ যিগৰাকী বিধায়ক আছে, অকমান্য বিধায়কগৰাকীয়ে তেখেতে সেই বিষয়টো উপস্থাপনেই নকৰিলে। আজিলৈকে ITIখনৰ বিষয়ে তেখেতে বিধানসভাত এবাৰো উপস্থাপন কৰা আমাৰ পৰিলক্ষিত নহ'ল, য'ত নেকি কেন্দ্ৰীয় চৰকাৰ BJPৰ আৰু ৰাজ্য চৰকাৰো BJP, তেখেতে যদি এই বিষয়টো সৎভাৱে ল'লে হ'লে, তেখেতৰ যদি কৰিবলৈ ইচ্ছা থাকিলে হ'লে, তেখেতে এই বিষয়টো অনায়াসে আগবঢ়াই নিব পাৰিলে হ'লে বুলি আমি মনতে ভাবিছোঁ। আৰু তেখেতৰ অকমান্যতা আৰু দুৰ্বলতাৰ বাবেই আজি যে এই ITIখন সম্পূৰ্ণ হৈ নুঠিল, আৰু দুলীয়াজানৰ যে একাংশ শিক্ষিত যুৱক যুৱতী বঞ্চিত হৈছে কেৱল মাত্ৰ দুলীয়াজানৰ বিধায়কগৰাকীৰ দুৰ্বলতাৰ বাবে। মই এজন ছাত্ৰ নেতাৰ ওচৰলৈ আহিব বিচাৰিম, আপোনাৰ ওচৰলৈ আহিম। আপুনি AJYCPৰ হয় ন? আপোনাৰ নামটো দাদা? পল্লৱ গগৈ, AJYCPৰ দুলীয়া আঞ্চলিকৰ ছেক্ৰেটাৰী। ইয়াত মই আহি পেলাই খবৰ লৈছিলোঁ যে কি হয় কি নহয়, তাৰপিছত গম পালোঁ যে যিখিনি ছাত্ৰ ছাত্ৰী তেওঁলোকে কিবা স্কিম নাপায় আৰু তেওঁলোকৰ কিবা ক্ৰছ চেক কৰে, এইবিলাক কেনেকুৱা ধৰণৰ কথা অকণ বুজাই দিব নেকি? যদি ছাত্ৰ ছাত্ৰী এজনে যদি কিবা স্কলাৰশ্বিপ এটা আহিছে, তেনেকুৱা ধৰি লওক সাধাৰণতে কি হয়, আপোনাৰ PRC বা এনেকুৱা ধৰণৰ চেক কৰা যায়, ইয়াত কি কি সুধে আৰু ইয়াৰ সমস্যাবিলাক কি কি ফেচ কৰিছে ছাত্ৰ ছাত্ৰী? ছাত্ৰ ছাত্ৰী সোধা হ'লে হয়তো কথাটো ভালদৰে ক'ব পাৰিম, তথাপিতো আমি অহুকানে পোৱা যিখিনি শুনিছোঁ বা আমাৰ সংগঠনৰ কিছুমান যিহেতু যুৱ ছাত্ৰ আছে, যুৱক আছে, কেইজনমান ছাত্ৰ আমাৰ এনেকুৱা আছে, তেখেতসকলে যেতিয়া কিবা কাৰণত গৈছে, বিশেষকৈ আমাৰ MLA মহোদয়ৰ ওচৰলৈ, তেতিয়া কিন্তু কিছুমান প্ৰশ্ন সন্মুখীন হয় যে কোন দলৰ কাক ভোট দিছিলা, এই এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন, যে তুমি কোন, তোমাক চিনি পায় নেকি BJP, বা BJP কোনোবা এজনৰ লিডাৰ নাম ক'ব এখেতক চিনি পোৱা নেকি, তেনেকুৱা ধৰণৰ প্ৰশ্ন সোধাৰ কাৰণে ল'ৰাবিলাকে বিপাঙত পৰে, বিপাঙত আমাৰ ওচৰলৈ আহে। আমাৰ ওচৰত আমি কওঁ কিয় নকৰিব, তেখেতে কৰিবলৈ বাধ্য, তেখেত যিহেতু আমাৰ ৰজা বুলিয়ে কৈছোঁ আমাৰ এতিয়ালৈকে, তেখেতে ৰাইজৰ কাম কৰিম কাৰণে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে কাম কৰিম কাৰণে ওলাই গৈছিলে তেখেতে, আমাক সেইকাৰণে তেখেতক আজি গাদীত বহুৱা হৈছিলে। কিন্তু এতিয়া দেখিছোঁ এই এনেধৰণৰ প্ৰশ্নবিলাক কৰি আমাৰ ছাত্ৰ ছাত্ৰীৰ মাজত বিভাদৰ সৃষ্টি কৰিছে, আৰু তেখেতসকলে অসন্তোষ হৈ ঘূৰি অহা আছে প্ৰমাণ দিব পাৰোঁ তেনেকুৱা। তাৰ উপৰিও বিশেষকৈ যেতিয়া ITIখনৰ কথা ওলাইছে, এতিয়া অসমত 24খন ITI আজি প্ৰায় একমাহ হোৱা নাই, অপেনিং হৈ গ'ল, কিন্তু আমাৰ এইখন কি এনেকুৱা টেকনিকেল প্ৰব্লেম থাকিব পাৰে দুলীয়াজান ITIখনত? আমি ইমান মানে প্ৰতিবাদ কৰিছিলোঁ, আমি চৰকাৰলৈ জনাইছিলোঁ, বিভিন্ন ধৰণৰ চেনেলৰ যোগেদি ইয়াক জনোৱা হৈছিলে, তাৰ পাছতো কিয় হৈ নুঠিল সেইটো আটাইতকৈ মানে কি চিন্তাৰ বিষয়। কাৰণ যদি এনেকুৱা ধৰণৰ প্ৰতিষ্ঠানবিলাক আমাৰ ইয়াত হৈ নুঠে, তেতিয়া কিন্তু আমাৰ এই অঞ্চলৰ উঠি অহা যুৱপ্ৰজন্ম কিন্তু আগবাঢ়ি যাব যে নোৱাৰে, সেয়া কিন্তু খাটাং। মই ইয়াতে ইয়াৰে 5টা প্ৰধান সমস্যাৰ বিষয়ে নতুনকৈ গঠন হোৱা আঞ্চলিকতাবাদৰ ওপৰত বিশ্বাস ৰখা দল বুলি যাক কৈছে AJP, ইয়াৰ 5টা প্ৰধান সমস্যাৰ বিষয়ে কওক আপুনি, কওক আপোনাৰ নামটো। ধন্যবাদ, মোৰ নাম হেমেন নেওক। মই আচলতে কোনো ৰাষ্ট্ৰীয় বা ৰাজ্যিক দলৰ মই প্ৰতিনিধিত্ব কৰা নাই। মই সাহিত্য সভাৰ বহুদিনৰ পৰাই জড়িত, অসম নাট্য সন্মিলনৰ 5খন জিলাৰ সোমাপীঠৰো সভাপতি আছিলোঁ,
মই পাঁচটা সমস্যা বুলি ক'লে বিভিন্নজনৰ বিভিন্ন দিশত বেলেগ বেলেগ হ'ব পাৰে। মই প্ৰথম সমস্যাটো কৈছোঁ, নিবনুৱা সমস্যা। দ্বিতীয় সমস্যাটো হৈছে উদ্যোগীকৰণত একেবাৰে ৰাজ্যিক চৰকাৰে হওক, কেন্দ্ৰীয় চৰকাৰে হওক, বিফল হৈছে। তৃতীয় সমস্যাটো হৈছে যোগাযোগৰ ক্ষেত্ৰত, যদিও কিছু হৈছে, একেবাৰে নাই হোৱা বুলি মই নকওঁ, কিন্তু যোগাযোগৰ ক্ষেত্ৰত যাতায়াতৰ যিটো সুবিধা হ'ব লাগে সেইটো এতিয়াও হোৱা নাই। আৰু চতুৰ্থটো হৈছে কি, নাৰী সবলীকৰণত যিটো ভূমিকা হ'ব লাগে সেইটো এতিয়ালৈকে হোৱা নাই। আৰু পঞ্চমটো ক'বলৈ গ'লে আমাৰ যিটো জাতীয়তাবাদটোৰ যিটো এতিয়া এটা, আমি অসমীয়া হিচাপে যিটো আমাৰ অসমীয়া বৃহত্তৰ অসমীয়া জাতীয়তাবাদটো প্ৰায় এটা মানে কেন্দ্ৰীয় চৰকাৰৰ যিটো দিল্লী আৰু নাগপুৰৰ যিটো গ্ৰাসত গৈ জাতীয়তাবাদটো শেষ হ'বলৈ গৈছে, সেইটো কিন্তু আটাইতকৈ বৃহত্তৰ সমস্যা হিচাপে মই এজন সাধাৰণ নাগৰিক হিচাপে গণ্য কৰোঁ। এই যে আমাৰ ITIখন নহ'লে, আচলতে দুলীয়াজানত ITI কি, ITIতকৈ ডাঙৰ অভিযান্ত্ৰিক এখন মহাবিদ্যালয় হ'ব লাগিছিলে, চিকিৎসা মহাবিদ্যালয় হ'ব লাগিছিলে। কথাটো হৈছে কি, আপোনালোকে আমি ইজনে সিজনে চালে বেৰে কোবাই থকাতকৈ, এতিয়া আপোনালোকে অইলৰ বিষয়ে জানে, অইল এটা অতি লাভজনক উদ্যোগ, লগতে গেছ কোম্পানী আছে, নেপকো আছে, এইখিনি আনুষংগিক ইটোৰ লগত সিটো জড়িত। ইয়াত কি হৈছে, যিটো বিষয়া পৰ্যায়ৰ যিখিনি চাকৰি সেইখিনি অসমৰ ভিতৰত তাৰ নিয়োগৰ যি পৰীক্ষা সেইটো নাপাতি বাহিৰত পাতি বাহিৰৰ পৰা এই নিয়োগ কৰি ইয়ালৈ পঠাইছে, যিটোৱে আমাৰ স্থানীয় যিখিনি মানে ছাত্ৰ আৰু ছাত্ৰী যিখিনি শিক্ষিত নিবনুৱা আছে সেইখিনিৰ কাৰণে এইটো মাৰাত্মক এটা আমাৰ এটা অসুবিধাৰ সৃষ্টি হৈছে। মই যিয়েই নাযাওক, যিয়েই প্ৰতিনিধিত্ব নকৰক, সবল এজন অসমীয়া হিচাপে অসমীয়া জাতিক প্ৰতিনিধিত্ব কৰা এজন মই প্ৰতিনিধি বিচাৰোঁ, যিজনে অইলক অন্তত আমাৰ অসমীয়াৰ জাতি গঠনৰ আৰু অসমীয়া মানুহৰ পক্ষে অইলক আনিব পাৰে, আৰু কেন্দ্ৰীয় চৰকাৰক বহতীয়া হৈ যাতে আমাৰ এই চৰকাৰ বা প্ৰতিনিধিসকল নচলে সেইটো মই বিচাৰোঁ, তেনেকুৱা এজন সবল প্ৰতিনিধি বিচাৰোঁ। আৰু এটা কথা, কেন্দ্ৰীয় চৰকাৰৰ এজন আমাৰ কেবিনেট নহ'লেও এজন মন্ত্ৰী আছিলে, খাদ্য আৰু কিবা ফল মূল সংৰক্ষণ, আৰু চাওক ইয়াত বহুত চৰকাৰী মাটি পৰি আছে, তাত যদি সৰু এটা উদ্যোগো তেখেত যিহেতুকে আমাৰ দুলীয়াজানৰ সন্তান, এটা সময়ত তেওঁ ছাত্ৰ ৰাজনীতিও কৰিছিলে, আমাৰ আমি তেতিয়া জাতীয়তাবাদী অনুষ্ঠানত জড়িত থাকোঁতে তেওঁ ছাত্ৰ ৰাজনীতি কৰিছিলে, তেওঁ যদি তেওঁ এটা স্মৃতিচিহ্ন হিচাপে যদি এটা সৰু উদ্যোগো ইয়াত ঘোষিত বা আধাৰশিলা স্থাপন কৰিলেহেঁতেন, মই ব্যক্তিগতভাৱে এজন নিৰপেক্ষ ব্যক্তি হিচাপে তেখেতক ধন্যবাদ দিলোঁহেঁতেন। বাৰেকুৰি সমস্যা আছে, এতিয়া কিন্তু আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে অসমীয়া হিচাপে আমি জীয়াই থকাটো, যি আমাক প্ৰতিশ্ৰুতি দিব পাৰে, যি আমাক সেই সুৰক্ষা দিব পাৰে, অসমীয়া জাতি থান বান নোহোৱাকৈ গঢ়ি ৰাখিব পৰা তেনে এজন ব্যক্তিকহে মই মোৰ ব্যক্তিগতভাৱে সমৰ্থন কৰোঁ। মই আজি যেতিয়া দুলীয়াজান আহি পালোঁ, মই কিছু লোকক লগ পাইছিলোঁ, তাৰে ভিতৰত আপুনি এজন। মই এইটো কাৰণে আপোনাৰ ওচৰত আহিছোঁ, এইটো কাৰণে কাৰণ আপোনাৰ বিশেষ অভিজ্ঞতা দেখিলোঁ ৰাজনীতিত। আপুনি AGP দলো দেখিলে, আঞ্চলিকতাবাদ বা জাতীয়তাবাদৰ কথা কৈ পেলাই AGP দল গঠন হৈছিল। কিন্তু আজিৰ দিনত দুৰ্ভাগ্যজনক বিষয় যে টিকেট সংক্ৰান্তত দিল্লীৰ পৰা AGP দলক নিৰ্ণয় লাগে। আপুনি ভাবে নেকি যে জাতীয়তাবাদৰ নামত দলবিলাক গঠন হয়, কিন্তু আপুনি যিহেতু নিজে কৈছিলে মোক, মই গোটেইখিনি কথা আজি আপোনাক টিপ এতিয়া আমাৰ লাইভত ক'বলৈ মই আহ্বান জনাম, এইটো কাৰণে কাৰণ আপুনি কি ভাবে, প্ৰথম আপুনি মোক আজি এটা কথা কৈছিলে, মই সেইখিনি বস্তু আপুনি আজি ইয়াত লাইভত কোৱাটো বিচাৰিছোঁ। ধন্যবাদ। মোৰ নাম ফণীধৰ গগৈ, মই এজন জ্যেষ্ঠ নাগৰিক বুলিয়েই ক'ব লাগিব। এই দুলীয়াজানত সৰুৰ পৰাই আছোঁ, ডাঙৰ দীঘল হৈছোঁ। আমি বিশেষকৈ মই মেইন কথাটো কওঁ, 85 আমি আন্দোলনত খুবেই ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ। ইভেন আমি তেতিয়া আমি ছাপোৰ্ট কৰিছিলোঁ হৰ্ষ সংগ্ৰামক, সেই মই তাত থাকি যেতিয়া আমাৰ মিনিষ্ট্ৰী ফৰ্ম হ'ল, মিনিষ্ট্ৰী ফৰ্ম হোৱা তেওঁলোকৰ কাৰুকাৰ্য দেখি পলিটিক্সৰ প্ৰতি বৰ ঘৃণা উপজিলে AGP দিনত সেই ঘৃণাটো উপজিলে। প্ৰতিটো পাৰ্টিকে দেখিলোঁ, আই কংগ্ৰেছৰ কথা নকয়েই,
বা এটা নতুনকৈ আমাৰ বিজেপি আজি কিছুদিন হৈছে নকয়, কিন্তু আমি প্ৰথমতে আমি এ জি পিক বেপালোঁ নিজৰ আঞ্চলিক দল, তেওঁলোকক দেখি চিন্তা কৰিলোঁ পলিটিক্স কৰি কি লাভ, মইতো খাই বৈ জীয়াই আছোঁ, সৰ্বসাধাৰণ মানুহৰ নিচিনাকৈ থাকিব বিচাৰিলোঁ। কিন্তু এতিয়া পৰিৱেশ পৰিস্থিতি চেঞ্জ হ'ল, যেতিয়া 14 চনৰ পিছত 16 চন আহিলে আমাৰ বিজেপি চৰকাৰ আহিলে, বহুত কিবাকিবি দিম বুলি ক'লে, আমি বহুত আশা কৰিলোঁ, এতিয়াও কওঁ তেওঁলোকৰ ইয়াত হেৰি আছে সদস্য মোৰ ভাতৃপ্ৰতিম চব, মই তেওঁলোকক কওঁ যে যিখিনি আৱেগিক চিন্তাধাৰা তাত মানুহে টাচ কৰিব লাগে। এনে মই লেকচাৰ মাৰি হিৰ ফুলা কথা ক'লোঁ তাত লাভ নাই। এতিয়া কি হৈছে, সেই আৱেগিক চিন্তাধাৰাৰ মাজেৰে এই জাতীয়তাবাদ দল এটা গঠন হৈছে। আমি চিন্তা কৰিছোঁ তেনেকুৱা ধৰণৰ এটা সুযোগ্য ল'ৰা এজনক যদি আমি পঠিয়াব পাৰোঁ, এটলিষ্ট চৰকাৰ গঠন নকৰিলেও পাৰ্লিয়ামেণ্টত কথা ক'ব পাৰে, অসমৰ হৈ কথা ক'ব পাৰে, তাৰে আশা কৰিছোঁ। মই এতিয়া আহিম কংগ্ৰেছ দলৰ ওচৰলৈ। হেল্ল' হয়, উন্নয়ন বুলি ক'বলৈ নিৰ্দিষ্টকৈ 5টা বুলি নাই, যথেষ্ট উন্নয়ন হৈছে গোটেই একদম নাম লৈ, যেনেকৈ নাম ল'বলৈ অজস্ৰ আমাৰ আঁচনি আছে উন্নয়নৰ বুলি ক'বলৈ হ'লে, ৰাস্তা পদূলিৰ পৰা আদি কৰি মানুহৰ এতিয়া এনে এটা অৱস্থা হৈছে, জন্মৰ পৰা মৃত্যুলৈকে মানুহৰ আঁচনি আছে, আপুনি ভাবিব নোৱাৰে, জন্ম হোৱাৰ পৰা মাকৰ গৰ্ভত থকা সন্তানৰ পৰা মৃত্যু পৰ্যন্ত আঁচনি দিছে, প্ৰতিজন ব্যক্তিয়ে কিবা নহয় কিবা এটা আঁচনি লাভ কৰিব সক্ষম হৈছে এইটো সময়ত। যোৱা দিনবিলাকত আমি তেনে আঁচনি দেখি পোৱা নাছিলোঁ আৰু শুনাও নাছিলোঁ। আজি এই যোৱা 5 বছৰৰ ভিতৰত, যে 5 বছৰৰ ভিতৰত আপুনি ভাবিব নোৱাৰে, ক'ব এতিয়া এনেও ধৰণৰ হৈছে, আপুনি চাওক, জন্ম হোৱাৰ আগত মাকৰ গৰ্ভত থকা অৱস্থাৰ পৰা আঁচনি দিছে, ল'ৰা ছোৱালী পঢ়িবৰ কাৰণে চৰকাৰী আঁচনি দিছে, চৰকাৰী আঁচনি ফ্ৰী কৰি দিছে, যুৱক যুৱতীসকলে চাকৰি পোৱা নাই দিব নোৱাৰিছে, তেওঁলোকক কৰ্মসংস্থাপনৰ কাৰণে চৰকাৰে ব্যৱস্থা কৰিছে, যুৱক যুৱতীসকলৰ বিবাহ হোৱা নাই তেওঁলোকক দিছে, যিসকলৰ বিবাহ মানে 40ৰ ঊৰ্ধ হৈছে, যিসকল বৃদ্ধ হৈছে বৃদ্ধসকলক বৃদ্ধ পেঞ্চনৰ ব্যৱস্থা কৰিছে, যিসকল বেমাৰ আছে তেখেতলোকৰো দিছে। আপোনালোকে যিখিনি আঁচনি দিছে সেইখিনি গাঁৱে ভূঞে যিসকল লোক আছে তেওঁলোকক চুইছে গৈনে? নাই, আমি ক'ব পাৰোঁ 100% নুচুব পাৰে, 5টা বছৰত সকলো একেলগতে হোৱাটো সম্ভৱ নহয়, যিটো কাম 60 বছৰত নহৈছিলে যিবিলাক কাম 5 বছৰত হোৱাটো সম্ভৱ নহয়, সেইটো স্বাভাৱিক কথা। কিন্তু আপুনি ধৰি লওক কমেও 80% মানুহে ৰাইজৰ কাম হৈছে, 80% আমি দাবী কৰিব পাৰোঁ, 80% ৰাইজৰ এই সুবিধাখিনি লাভ কৰিবলৈ সক্ষম হৈছে। অনাগত দিনত বাকী যিসকল থাকি আছে চৰকাৰে এইখিনিও ব্যৱস্থা কৰিব, এইখিনিও আমি কৰাৰ ব্যৱস্থা কৰিম। মই কংগ্ৰেছ দলৰ ওচৰত আহিম। তেখেতৰ পৰা বুজিব নোৱাৰিলোঁ, কিন্তু স্পষ্টভাৱে আপুনি 5টা পইণ্ট কৈছিলে, 5টা উন্নয়নৰ কথা কৈছিলে, কিন্তু তেওঁ আৰম্ভণিতে কৈছে জন্মৰ পৰা একেবাৰে মৃত্যুলৈকে, গোটেই মেডিকেলৰ অনাৰ পৰা ট্ৰিটমেণ্ট কৰাৰ পৰা পেটত থকাৰ পৰা বাহিৰ হোৱালৈকে গোটেই ব্যৱস্থা তেওঁলোকে আঁচনিসমূহৰ কথা কৈছে। তেওঁলোকে মই 5টালৈ আহিম, তেওঁ বিজেপি দলৰ বহুতখিনি কৰ্মকৰ্তা আছে, মই তেওঁলোকৰ এজন এজনকৈ আহিম। মই আঁচনিটোৱে কওক বাৰু, তেওঁ বহুতখিনি আঁচনি আছে, আপোনালোক কংগ্ৰেছ দলৰ কৰ্মী, তেওঁ কৈছে যে 60 বছৰে যিখিনি নোহোৱা কাম 5 বছৰত হৈছে, আৰু আঁচনিসমূহ যিখিনি তেওঁলোকে ক'লে এই আঁচনিসমূহ সঁচাকৈ ৰূপায়ণ কৰিছেনে, আৰু গাঁৱে অঞ্চলে ৰাইজক চুইছেনে? হুনজনী মামণি বাইদেউ 108 ছেল্ফ হেল্প গ্ৰুপ আত্মসহায়ক গোট অংগনবাদী কৰ্মীকে এইবিলাক কোনে উলিয়াইছিলে? আৰু এইবিলাক কংগ্ৰেছৰ দিনত উলিয়াই, কিন্তু আজিৰ দিনত আপোনাৰ গৰ্ভৱতী মানুহৰ ঠেলাত বাচ্চা হোৱাৰ উদাহৰণ বহুত আছে, আপুনি আচৰিত খাব। ভেকুলাজানৰ নিচিনা ৰাস্তাত আপুনি যদি 2 কিলোমিটাৰ ৰাস্তা যায়, 2 কিলোমিটাৰ ভেকুলাজানত আপুনি যদি যায় নহয়, আপোনাৰ গাড়ী যাওঁতে কমেও পাঁচ ঘণ্টামান লাগিব চাগে, এনেকুৱা ধৰণে ভেকুলাজান। তেল পানীফালে যদি আপুনি যায়, ধৰিয়া দীঘলীয়া যদি এফালে যায়, আপুনি অইল টাউনৰ মাজত 2টা ৰাস্তা, কোনোবাই ৰঙাগুৰাৰ কথা কৈছে, কোনোবাই ক'ৰবাত কৈছে 2টা ৰাস্তা বনাইছে, কিন্তু সেইবোৰ ৰাস্তা যদি কেনেবাকৈ যদি 4-5খন যদি ডাঙৰ গাড়ী চলিবলৈ হয়, জে চি বি চলিবলৈ হয়, তেতিয়াহ'লে সেইবোৰ ৰাস্তা চকলা চকলে ৰাই যাব, তেতিয়া কিন্তু বাইদেউ চবে কান্দিব। এইটো ব্যক্তিগত আমাৰ স্বাৰ্থৰ কাৰণে কোৱা নাই, ৰাইজৰ জনসাধাৰণৰ স্বাৰ্থৰ কাৰণে, জাতিৰ স্বাৰ্থৰ কাৰণে এইবোৰ কথা চিঞৰা হৈছে। তেওঁলোকে কৈছে যে 60 বছৰে কংগ্ৰেছ চৰকাৰে কি কৰিলে। মই তেওঁলোকক প্ৰশ্ন সোধোঁ, আজি তেওঁলোকে যিবোৰ বিক্ৰী কৰি আছে সেইবোৰ কাৰ সম্পত্তি বিক্ৰী কৰিছে? আজি যদি বাপেকে যদি 30 বছৰ কাম কৰি কষ্ট উপাৰ্জিত কৰি মাটি এডোখৰ লয়, মাটিডোখৰত ঘৰ এটা বনায় আৰু সন্তানক যদি দিয়ে, সন্তানে যদি এবছৰতে সেই মাটিডোখৰ আৰু ঘৰখন বিক্ৰী কৰে, তেনেহ'লে সেই সন্তান কুলাংকা সন্তান নহয়নে?
আপনি কক মুখ তেনেকা কি কি ইয়া বিকিলে আপনি কক তেতিয়া ম ক্রস চেক তেওলকে এনআরএল বিকি কইলে আপনার নেপকু বিকি কইলে সকলবোৰ বিকি হেক কইলে এতিয়া জীবজন্তু ধরিলে তেওলকে সিরিয়াখানার দুটা ঘুং এতিয়া আম্বানি পুতেকক বিকি কইছে জীবজন্তুক বিকি কইলে এতিয়া মাত্র আমি বিকি হবল রেডি আছো মানে তেওলকে বিজেপি সরকার আহে আমাকো বিকি করিব আর এনেকা হেই না লাগে অলরেডি অয়েল ইন্ডিয়ার বহুত খাত তেওলকে বিকি কই হেকে কইলে তেওলকে কয় বুলেট ট্রেন চলাব বলি কয় রেল বিকি কই দিয়ে তেওলকে কয় 15 লাখ টাকা কয় আমার খাতাত আহিব রিজার্ভ ব্যাংক খালি কই দিয়ে আর তেনেকুয়া দলে আজি কব আইছে কোনে কি করিলে এই কথাটো কিন্তু মই আকো আহিম মই আপনার চলে আহিম যে তেওলকে যেটু কইছে যে সকলবোৰ বিকি কই দিলে 60 বছরে তেওলকে কইছে গড়িলে আর আপনার সরকার দিনত বিক্রি করলে হয় আমিও পেপার পত্রে পড়ি আছো তৈলনগরী 7টাক খাদ আপনার রেলওয়ে আপনার আমার গুহাটির যুক্ত এয়ারপোর্ট হে প্রাইভেটাইজেশন বহুত বস্তু গভর্নমেন্টের প্রাইভেট সেক্টরলে গৈ আছে কিয় এটু বহুত গভীর প্রশ্ন করেছে যেহেতু মই তার আগতে আর একটা উত্তর দিয়ে যাব আপনার প্রশ্ন মূল প্রশ্নটার উত্তরটা দিলে তারপর আপনার যেনকে মোক প্রশ্ন করেছে মানে তার উত্তর নিশ্চয় দিম তার আগতে মানে দুটামান কথা ক্লিয়ার করে দিব বিচার আপনাদের আই টি আইয়ের উত্তরটা বিচারি আসে মোক যাওতেও কই থাকে গেছে কিন্তু মানে আপনার আই টি আইয়ের উত্তরটা দিয়ে দিছো শুনক আই টি আই যেতিয়া আমার সরকার আহিলে তেতিয়া সকলো দল সংগঠনে যেতিয়া কয় তেওঁলোকে জনায় যে এই আই টি আইখন কিয় সম্পূর্ণ নহল মই আপোনালোকক একদম বিস্তৃত রূপত মই আপোনালোকক কব বিচাৰিছো তেতিয়া সরকারের পুঁজি তাত যেতিয়া যোৱা সাবলে যোৱা হয় সরকারের অঘরত তেতিয়া পুঁজি উলিয়ায় হেক হওয়ার পিছত এটা কি করা যাব যদি মিছা কথা হয় আপনি অফিসত গিয়ে খবর লব পারে যদি মিছা কথা হয় অফিসত গিয়ে আপনি খবর লব পারে যদি মিছা কথা হয় যদি মই ভুল বলে প্রমাণ হও তেনেহলে ময়ও রাজনীতি ত্যাগ করি যদি যদি সচা হয় আপনি ত্যাগ করবেন পারি কক এটা এটা মানে আর কথাখিনি কই লো তারপর কি করা হল মানে আপনার জানাম তারপর যেটা আমি গিয়ে দেখিল যে সরকারের ঘর পুঁজিটো নাই কোনোবাই খাই দিলে এতিয়া গম পালো যে কার সরকার এইটা আহিছিলে কোনে করলে রব মো কথা কমপ্লিট পড়ে লব দিয়ক কোনে করলে তেতিয়া যে লাহে লাহে আড়ত আহিলে এইটো চক্রান্ত কংগ্রেসের হয় লাহে লাহে প্রমাণ করে আছো শুনক উদ্বোধন আপনাদের করেছিলে তারপর যেটা গা হল ইয়ার সলিউশনটা মানে আপনার কই দিছো শুনক ইয়ার সলিউশনটা শুনিলক ইয়ার পিছত সরকারের লগত আলোচনা হল আর মন্ত্রীর লগত আলোচনা হওয়ার পিছত বর্তমান এটা পুঁজি ইয়ালে রিলিজ করে দিয়া হয়েছে আকৌ নতুনকৈ এটা পুঁজি রিলিজ করা হয়েছে আর সেইটা বর্তমান প্রসেসত আছে আপনি মই মই আসুর ফলে বা কি আসলে মই আসুর ফলে পাইছো ক ক ক আমি অসম জাতীয় পরিষদের ফল একটা কথা কব বিচাৰিছো যে কংগ্রেসে আধাহিলা করলে কংগ্রেসক দোষারোপ করে আছে কংগ্রেসের দিনত কিয় নহল বিজেপি এটা বর্তমান সরকার আছে তখন হলে কিয় করব না এই প্রশ্ন মোক লাগিব হেতু কিয় দিব নহিলে তখন হলে আজি তাই হলে মই কইলো আপনি কোয়াতে আমি একো কোয়া নাই এটা কথা কব বিচাৰিছো আপনাদের 5 বছর দিন আপনাদের শাসনের বাঘ ধরে ধরে থাকিল কেন্দ্রত বিজেপি সরকার আসলে রাজ্যত বিজেপি সরকার আসিল আজি দেখলে আই টি এখন সাধারণ আই টি এখন দুলিয়াজান সমষ্টির এখন সাধারণ আই টি আই কিয় নির্মাণ করব নিলে সেই প্রধান প্রশ্ন উত্তর দিব লাগবে আর একটা কথা বিজেপিয়ে কিয় করবে না সেই প্রশ্ন উত্তর লাগবে প্রথম পোনপটিয়া প্রশ্ন আর একটা কথা আর একটা কথা আমি কব বিচাৰিছো আমার সমস্যা দুলিয়াজান সমস্যা যথেষ্ট সমস্যা আছে এই সমস্যা অকল এইজন বিধায়ক অকল নাটক কৰি থাকিলে বিধানসভাত গৈ অকল নাটকে কৰি থাকিলে তেখেতে প্রথম গল তেখেত প্রথম যোনদিনা তেখেতে বিধানসভাত গৈছে এদিনা সাইকেল লৈ গৈছে আমি দুলিয়াজানবাসী রাইজে তেখেতে যদি সাইকেল গাড়ি এখন নাছিলে তেন্তে আমি দুলিয়াজানবাসী আমাক কব লাগিছিল তেখেতে কব লাগিছিল যে আমার গাড়ি নাই এখন নাটক কিয় কৰিব লাগিছিল তেখেতে প্রথম নাটক এখন প্রথম দিনা প্রথম নাটক আছিলে আপনি কব বিচাৰিছে সাইকেল চলাই নাটক কৰিছিলে এখন নাটক এখন নাটক 4.5 বছর দিন এই 5 বছর উকলি গল উকলি যাওয়ালে আজি তাইলে কোনো ধরনের উন্নয়নমূলক কাম তেখেতে করা নাই
মই এটা আপোনাক প্রশ্ন করিম মই এটা আপোনাক এটা প্রশ্ন করিম এজেপি দল নতুনকে গঠন হওয়া দল আর যা তিন চারি দিন এই সমষ্টিটো হাই প্রোফাইল সমষ্টি হয়ে গেছে যেহেতু আপনার দলের সভাপতিয়ে এই সমষ্টিটোর প্রতিনিধিত্ব করব বলে অলরেডি আমি বোবা বাতরি উলাইছে তো এতিয়া মোক আপনি কক আঞ্চলিকতাবাদের উপর বা জাতীয়তাবাদের স্বার্থ যেটা এই দলটো গঠন হয়েছে কাখনের সম্পর্কে আপনি কি কয় কারণ কাখন হওয়ার পিছতে এই দলটো গঠন হয়েছে নহয় এটা কথা আমি কব বিচাৰিছো দুলিয়াজান দুলিয়াজান এটা ঐতিহাসিক বিজড়িত এটা অসম বিদেশী আন্দোলনের এটা অংশস্বরূপে চারিজন বিদেশী চারিজন আমার শহীদ বরণ করেছে বিদেশী বিতরণ আন্দোলনত চারিজন বীর শহীদে নিজের জীবন ত্যাগ দিছিল সেই ফলশ্রুতিত গঠন হয়েছিল 1985 চনের অসম গণ পরিষদ গঠন হয়েছিল গঠন হওয়ার পিছত অসমের রাইজে বিচারিছিল অসম গণ পরিষদে অসমের যে অস্তিত্ব রক্ষা করব কিন্তু নকরিলে আজি 35টা বছরত অসমত এটা আঞ্চলিক জাতীয়তাবাদী রাজনৈতিক শক্তি এটা জন্ম হয়েছে সেই শক্তি গুরু ধরেছে সদৌ ছাত্র সন্থার প্রাক্তন সাধারণ সম্পাদক লুৰীণ জ্যোতি গগৈ ডাঙরিয়া আমি এটা কথা স্পষ্ট ভাষায় আমি কব বিচাৰিছো এখন এবার জাতীয়তাবাদী সরকার হব আর যে 35টা বছরে দুলেজান সমষ্টির যে জাতীয়তাবাদী হত্যা সেই হত্যাটা আজিলেক থিয় হব পৰা নাই এই নোৱাৰা কারণ হয়ে গেল আমার যখন নেতৃত্ব আছে তখনকলর যে আমার দক্ষতা তখনকলর নাছিল বলে আমি অনুভব করো নতুন রাজনীতি হিসাবে কিন্তু এটা কথা আমি কব বিচার এবার কিন্তু আমি এটা এখন আমার জাতীয়তাবাদী সরকার হব দুলেজান সমষ্টিত আমি বিচারিছো আর সমান্তরালভাবে দুলেজান সমষ্টির প্রত্যেকজন রাইজে বিচারিছে এখন দুলেজানত এজন জাতীয়তাবাদী সত্তা থাকা এজন ব্যক্তি আমি যুব নেতা আমি দুলেজান সমষ্টিরপরা আমি প্রতিদ্বন্দ্বিতা করে বিপুল ভোটত জয়লাভ করে লুৰীণ জ্যোতি গগৈ ডাঙরিয়া একটা প্রশ্ন আপনার এজেপি দল মানে আপনার প্রশ্ন এটা করম আজি করে থাকে এই কারণে ভাল যেহেতু বিধানসভা নির্বাচন সমাগত আগর এজন বক্তায় মোক কলে যে খুব দুঃখিত কারণ রাজনীতি দেখি দুঃখিত কারণ এজেপি দল সেও আঞ্চলিকতাবাদের নামতে আহিছিলে আজি এজেপি হল এজেপি লুৰীণ জ্যোতি গগৈর সবল নেতৃত্ব যে এক দল গঠন হয়েছে মানি লোক এজেপিয়ে কিছু সংখ্যক সিট পালে তারপর যদি এনেকয় পরিস্থিতিয়ে বাধ্য করে যেহেতু আপনার প্রিপোল এলায়েন্স কংগ্রেসের লগতো নাই আর বিজেপি দলে যদি সরকার গঠন করবল হল বা যুনে হোক এজেপি দলে নিজের জাতীয়তাবাদের স্বার্থ এরিব নেকি সরকার গঠন করার কারণে সেইটো আমাৰ যিমান বিশ্বাস এইটো কেতিয়াও এৰি নিদিয়ে নিজৰ জাতীয়তাবাদৰ যিটো ধাৰা সেই ধাৰাটোৰপৰা তেওঁলোক বিচলিত নহয় আমি বিচলিত নহওঁ চৰকাৰ গঠন কৰিবলৈও বিচলিত নহয় না চৰকাৰ নহয় আমি যিকোনো আমাৰ যিবিলাক সাম্প্ৰদায়িক শক্তি সেইবিলাকৰ লগত আমাৰ জাতীয় পৰিষদে কোনোদিন মোকাবিলা নকৰে আপোনাৰ নামটো কীৰ্তি ৰাজখোৱা মই এইটো কাৰণে সুধি থলোঁ কাৰণ আগতেও বহু লোকে কৈছে মই ইয়াত আহি এই প্ৰশ্নটো আজিৰ দিনত এইটো কাৰণে সুধিবলগীয়া হৈছে কারণ সরকার গঠন হবই মেইন কারণ তেতিয়া এনেকুৱা হব নেকি সেইকাৰণে মই আজি এই বস্তু লৈ থৈছোঁ ৰেকৰ্ডত কক আপুনি যিটো কথা কলে এইটো যে মানে মানে আগতে যে মানে আমাৰ যিবোৰ ভুল হল বা এজেপি চৰকাৰ যিবোৰ ভুল কৰিলে এতিয়া ভাবিছোঁ আমি মই এটা আপোনাৰ উদাহৰণ দিব বিচাৰিছোঁ এখন ঘৰত যদি তিনিটা ল'ৰা থাকে তিনিটা ল'ৰাটো সমান নহয় একেবাৰে হয় নাই নহয় গম পাওঁ গতিকে তিনিটা ল'ৰাই কোনোবা এটা চোৰ হ'ব কোনোবা এটা ডাক্তৰ হ'ব কোনোবা এটা ইঞ্জিনিয়াৰ হ'ব কোনোবা এটা ব্যৱসায় কৰিব গতিকে তেনেকুৱা ধৰণৰ এতিয়া যে লুৰীণ জ্যোতি গগৈ যিটো নেতৃত্ব যিটো অসম জাতীয় পৰিষদ গঠন হৈছে জাতীয় পৰিষদ সেই তেনেকুৱা ভুল কেতিয়াও নকয় আৰু তেনেকুৱা ভুলৰ আমি এটা শুধৰণি বিচাৰিছোঁ আৰু শুধৰণি আমি এটা জাতীয়বাদ প্ৰতিষ্ঠা কৰিবলৈ বিচাৰিছোঁ অসমত সুস্থ বাতাবৰণ এটা আমি বিচাৰিছোঁ আমি গতিকে আমি আমি এইখিনি আমি বিচাৰিছোঁ শুভেচ্ছা থাকিল বহুত কাম কৰিলে বুলি কৈ আছে বিজেপি আমাৰ তেখেতসকলে কৈ আছে বিজেপিয়ে কাম কৰিছে যদি অকল কৰিছে প্ৰলোভনৰ ৰাজনীতি কৰিছে চাহ বাগিচা অঞ্চলত তেখেতসকলে অকল পলিভনৰ ৰাজনীতি পইচা দিছে তাৰ বাহিৰে একো একো কৰা নাই ৰাস্তা দিছে কিন্তু ৰাস্তা যাবৰ কাৰণে কিন্তু এখন গাড়ী গ'লে এখন যাব নোৱাৰে তেনেকুৱা ৰাস্তা আমাক নালাগে চাহ বাগানৰ কোনোবা আছে নেকি আছা মই আছা মই আহিম আপোনাৰ আহিম চাহ বাগানৰ পৰা কোনোবা আহিছে নেকি নেতৃত্ব মই বিচাৰি ফুৰিছোঁ
আছো আশা নেতৃত্ব আশা আহক মোর লগত আছে মই এইমাত্র চাহ বাগানৰ কথা উলাইছে যেতিয়াই নির্বাচন আহে তেতিয়া বিশেষ দুটা জনগোষ্ঠী খুব ইম্পর্টেন্ট হয়ে যায় যদি কোরবাত চাহ বাগানৰ কথা কয় কোরবাত সংখ্যালঘু ভোটৰ কথা কোৱা যায় সংখ্যাগরিষ্ঠ ভোটখিনি ভাগ হয় চাহ বাগানৰ ক্ষেত্ৰত যদি কোৱা যায় বিজেপিয়ে যিখিনি পাঁচ বছৰত আপোনালোকক প্ৰমিছ কৰিছিলে যে যিখিনি উন্নয়নৰ কথা কৈছিলে চাহ বেতন মজুৰি বেতনৰ পৰা আদি কৰি যিখিনি উন্নয়নৰ কথা কৈছিলে কি কি কৈছিলে প্ৰথম তাৰ ভিতৰত কি কি কৰিলে আৰু কি কি নকৰিলে আপোনাৰ নামটো মোৰ নাম শ্ৰী ৰাজেশ দাস মই বৰ্তমান প্ৰাক্তন আপচা হৈ আছোঁ আৰু বৰ্তমান টি চেলৰ দুলীয়াজান সমষ্টিৰ সভাপতি আপোনালোকে সকলোৱে দেখিছে চাহ বাগানৰ মানুহ সকলোৱে সহজ সৰল মানুহ আজি চাহ বাগানত আমাৰ কংগ্ৰেছ চৰকাৰ থকা কালচোৱাত সকলো চাহ শ্ৰমিকক নিজৰ লগতে আঁকোৱালি লৈ চৰকাৰখন গঠন কৰিছিলে কিন্তু বৰ্তমান বিজেপি চৰকাৰ যোৱা পাঁচটা বছৰে অসমত বিজেপি চৰকাৰে প্ৰথম আমাক প্ৰতিশ্ৰুতি দিছিলে 351 টকা হাজিৰা 351 টকা নহ'ল তাৰপিছত আমাক জনজাতিকৰণক ST দিম বুলি কৈছিলে ST আজিলৈকে নহ'ল তাৰপাছতে আকৌ আমাক কৈছিলে মাটিৰ পাটাপত্ৰ দিম আমাৰ এই তিনিটা মূল সমস্যাৰ আজি একোৱে নহ'ল অলপ আগতে দাদা এজনে কৈছে আমাৰ যে ৰাস্তা অকল ৰাস্তা বনাই দিলে মানুহ খোজকাঢ়িলে চব হৈ যাব আমাক ফ্ৰী চাউল নালাগে আমাক ফ্ৰী চাউল নালাগে আমাক ফ্ৰী লেট্ৰিন নালাগে আপোনালোকক লাগে কি আৰু নেকি নেপালে আপুনি অকণমান আগত আহক আমাক ফ্ৰী চাউল নালাগে আৰু আমাক ফ্ৰী লেট্ৰিন নালাগে ফ্ৰী খাই ফ্ৰী আগিবলৈ আমাক নালাগে আমাক 351 টকা দিয়ক আমাক আপোনালোকক ফ্ৰী চাউল নালাগে আমাক জনজাতিকৰণ দিয়ক আপোনালোকক লেট্ৰিনো নালাগে আমি নিজে 351 টকা যদি আমাক দিয়ে আমি আপোনালোকৰ আমাৰ নিজৰ ৰাস্তা পদূলি আমি নিজে ঠিক কৰিম আমাৰ টাইলছ লগা আমি লেট্ৰিন নিজে সাজিম আমাক PMI ঘৰ নালাগে আমাক PMI ঘৰ নালাগে আমি RCC বিল্ডিং কৰিম আপোনালোকৰ যদি ক্ষমতা আছে 351 টকা আপোনালোকে কৰি দেখাওক 351 টকা কৰি দেখাওক যি আপোনালোকে আমাক কৈছিলে আপোনালোকে চৰকাৰ গঠন কৰাৰ আগত 2016 চনত তিনিটা মূল দাবী ST আৰু আপোনাৰ 351 টকা আৰু মাটিৰ পাটাপত্ৰ তিনিটা আপোনালোকে তিনিটা ইছ্যু কৈছোঁ চাহ জনগোষ্ঠীক আপোনালোকে কৰি দেখাওক আৰু আপোনালোকে কেতিয়াও নোৱাৰে কাৰণ আপোনালোকে আমাৰ চাহ জনগোষ্ঠীৰ সহজ সৰল চাহ শ্ৰমিকক আপোনাৰ লোকে ঠগিয়ে 5টা বছৰ খালে গতিকে এই বছৰ আমাৰ চাহ শ্ৰমিকে আমাৰ শিক্ষিত যুৱক যুৱতীয়ে চবে বুজি পালে বিজেপি চৰকাৰখনে অসমখনৰ লগতে চাহ বাগিচাসমূহক বেছি বেছি খাব গতিকে আমাৰ শিক্ষিত যুৱক যুৱতীয়ে এইবাৰ সকলো চাহ বাগিচাত আপোনালোকৰ চাহ বিজেপি দলক আমাৰ কেম্পেইনিং কৰা বন্ধ কৰি আছে আপোনালোকে ইতিমধ্যে চাইছে আৰু আমিও টেৰেছ গোৱালে কৰিলে নে নাই যোৱা 5 বছৰে তেখেতৰ কথাটো মোক ক'বলৈ মনে নাযায় সঁচা কথা ক'লোঁ বিজেপিক যিমান বেয়া পাওঁ তাতকৈ অধিক গুণে মই মোৰ নিজৰ চাহ জনগোষ্ঠীৰ নিজৰ চাহ জনজাতি ছাত্ৰসন্থা তেখেতৰ লগত চাইকেল মাৰি কৰা ল'ৰা মই আজি তেখেতক মই আটাইতকৈ বেয়া পাওঁ বিধায়ক হিচাপে মোৰ আটাইতকৈ বেয়া পোৱা মানুহ তেখেতে আজি পৰিৱৰ্তনৰ যি শ্লোগান দিলে আৰু সহজ সৰল আমাৰ চাহ শ্ৰমিকৰ পৰা ভোট ল'লে পৰিৱৰ্তন হৈছে পৰিৱৰ্তন কাৰ হৈছে একমাত্ৰ টেৰেছ গোৱালৰ পৰিৱৰ্তন হৈছে সম্পত্তি গঢ়াৰ ক্ষেত্ৰ চ' মই বিজেপিৰ ওচৰলৈ আহিম যিহেতু কৈছে যে তেওঁলোকক চাহৰ যিটো কৈছিলে তেওঁলোকক বেতনটো সেইটো দিলেই হ'ল পকী বাথৰুম লেট্ৰিন নালাগে আৰু তেওঁলোকক ৰাস্তা নালাগে মই আপোনাৰ ওচৰলৈ আহিম কি কয় তেওঁ যিখিনি কথা ক'লে তেওঁ কৈছে তেওঁলোকক চাউল ফ্ৰী নালাগে তেওঁলোকক যিটো আপোনালোকে বেতনৰ কথা কৈছিলে 381 টকা সেইখিনি যোৱা 5 বছৰত কিয় দিব নোৱাৰিলে কাৰণ মোৰো মনত আছে 2016 চনত এইখিনি কথা কোৱা হৈছিলে নিশ্চয়কৈ তেখেতে কৈছে আপোনাৰ নামটো কৈ ল'ব কমল ইন্দুৱাৰ মই ভাৰতীয় জনতা পাৰ্টীৰ চাহ মৰ্চাৰ মই সম্পাদক ডিব্ৰুগড় জিলাৰ আজি যিখিনি কথা কৈছে মই সঁচাকৈ হাঁহি ওলাইছে কথাটো যে আজি চাহ বাগিচা অঞ্চলত মানে যিটো ভাৰত স্বাধীন হোৱাৰ পিছত 75 বছৰ পিছত যিখিনি উন্নয়নমূলক কাম হৈছে আপোনালোকে মিডিয়াৰ যিকোনো এজন মানুহ গৈ পেলাই গ'লে চালে গম পাব যে আমাৰ ভাৰত স্বাধীন হোৱাৰ পিছত যিধৰণে আমাৰ চাহ জনগোষ্ঠীৰ মানুহসকলক শ্ৰমিকসকলক যিধৰণে চাব লাগিছিল ঠিক তেনেধৰণে কিন্তু চোৱা নাছিলে কিন্তু
আজি ভারতীয় জনতা পার্টিয়ে যে ধরনের আমার সাহ শ্রমিকসলক মানে উন্নতির ক্ষেত্র যেধরনের আগবাই লই গেছে আমি সর্বপ্রথমে ধন্যবাদ দিছি ভারতীয় জনতা পার্টিক বিজেপি সরকারক যে বিশেষ আমার রাস্তা পদূলির ক্ষেত্র বাগিচা অঞ্চল রাস্তা পদূলি নাছিল রাস্তা পদূলির যে উন্নয়ন অকল ঠক প্রলোভন রাজনীতি আর আঁঠুয়া কম্বল রাজনীতি হয়ে আসে কিন্তু কিন্তু বাগিচা অঞ্চল যেধরনের রাস্তার কাম হয়েছে সচাক ভারতীয় স্বাধীন হওয়ার পিছত আজি কব লাগিব যে বিভিন্ন জেলাত রাস্তা পদূলিকে আদি করে ছাত্র ছাত্রী সকল যেধরনের আগবাই লই গেছে সচাকে মানিব লাগিব ভারতীয় জনতা পার্টিক এটা আপনার যোগ যে রাস্তা পদূলির ক্ষেত্র বাগিচা অঞ্চল যেধরনের রাস্তা উন্নয়ন হলেহে আমার চাহ জনগোষ্ঠীর লোকের উন্নয়ন হব কারণ কমিউনিকেশনের যদি অসুবিধা থাকে তেতিয়াহলে রাস্তা কলেজ চলে চলাই হবলে বহুত অসুবিধা হয়েছিল কিন্তু এটা এই ক্ষেত্রে বহুখিনি সুবিধা হয়েছে মূল প্রশ্নটি হল তেখেতে যেটো অভিযোগ করেছে যে বেতন যেটো 2016 চনত প্রমিস করেছিল 3,51,000 টাকার যেটো ঘোষণা করেছিল যে দিম বলে কিন্তু বহু কথা আছে বহুত টেকনিক্যাল কি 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 চক এতিয়া 218 টাকা 218 এতিয়া বর্তমান মাজতে 30 টাকা দিছে 30 টাকা বহাইছে লগতে 30 টাকা বহাইছে এই কেইদিনতে 50 টাকা বহাইছে এতিয়া 218 টাকা 218 টাকা পয়সা পাব আর লগতে ৩১ টাকা যেটো যেটো রেশনের বাবদ যেটো রেশনের খরচ সেই রেশনের খরচটা পাব মুঠতে 318 টাকা চাহ শ্রমিকে পাইছে আর একদম সম্পূর্ণ ফুর্তি হয়ে আছে মানুষখিনি 318 টাকা লাগু হবই সেটা কাটে বর্তমান সময়ত অসমত অকল দুজন বিজেপির বিধায়কে কি ডেভেলপমেন্ট করব পারিছে আর কি কি চেঞ্জ করব পারিছে সকল অসমবাসীয়ে অসমবাসীয়ে চাই আছে কংগ্রেস সরকারের দিনত মিছা কথা কই সহজ সরল শ্রমিকের বা ভোট লওয়া নাছিলে তেখেতলোকে কোয়া নাছিলে যে আমি 351 টাকা দিম বলে তেখেতলোকে কোয়া নাছিলে কংগ্রেস সরকারে কোয়া নাছিলে কিন্তু আজি রাহুল গান্ধী ডাঙরিয়ায় আহি কই থৈ গৈছে 365 হেতু অসমত যদি সরকার গঠন হয় হেতু আমি করে দেখুৱাম বলে আজি ইয়াত প্রতিশ্রুতি আমি বদ্ধ হৈছো কক হেতু যেতিয়া হব তেতিয়া দেখা যাব কিন্তু এতিয়া এই কেইদিনের ভিতরতে ইলেকশন পার হওয়ার লগে লগে আমার 318 টাকা লাগু হব আর রাইজে সম্পূর্ণরূপে এইখানে গম পাইছে কোনে কাম করেছে নাই করা বৈতরণী পার হবর বাবে এই কথাটা কোয়া হয়েছে ইলেকশনের বৈতরণী পার হবর কারণে এই টুপে দিয়া হয়েছে টুপ হয় এই টুপ হয় ইলেকশনের যাতে চাহ জনগোষ্ঠীবিলাকে বিজেপি দলক ভোট দিয়ে পুনের ক্ষমতা আনিব পারে তার কারণে এই ইলেকশনের টুপ বাইদেউ এটা কথা আমার ইয়াত প্রমাণিত হল যে যদি এদিন মিছা কথা কয় এপ্রিল ফুল আর যদি 5 বছর মিছা কথা কয় তেনহলে এয়া পদুম ফুল আর তাকে কইছে এইখান হচ্ছে বাকি আর ফাঁকি সরকার এইখান সরকারে যদি রাইজ লগত থাকে সদায় বাকি করিব লাগিব আর সদায় ফাঁকি মারিব লাগিব মই এই আপনালোকর এজেপি ফলর এজে ওয়াইসিপি ফলর পর কক যে এই যেখিনি কারণ আপনালোক এটা সংগঠনের মই আসু সরটো আহি এতিয়া আমি যেখিনি বিষয় কথা পাতি আছো যেনেকে চাহ শ্রমিকর বেতন উন্নয়ন স্কিম এই সকলবোৰ যেহেতু ইয়াতে বিজেপি দলের নেতৃবৃন্দ আছে কংগ্রেস দলরও আছে কংগ্রেস দলের দিনত সচাকে করেছিল নে বা বিজেপি দলতে এনেকুৱা হৈছে নেকি যে নাই করা কংগ্রেস দলত করেছিল নেকি অলপ কওকচোন মই যেতিয়াৰ পৰা জনা শুনা হৈছো তেতিয়াৰ পৰা যদি কবলে যাওঁ আমার দুলিয়াজান সমষ্টিত যিকেইজন বিধায়ক হয়েছে সেই বিধায়ককেইজনে যিমানখিনি রাইজক প্রতিশ্রুতি দিয়ে সেই প্রতিশ্রুতি তেখেতসকলে কিন্তু 50% পূরণ করব পৰা নাই যেতিয়াৰ পৰা দেখি আহিছো আর দেখিছো তেখেতৰ ব্যক্তিগত উন্নতি হয় কিন্তু রাইজৰ যিমান উন্নতি হব লাগে সিমান উন্নতি নহয় আজি বিজেপি দলের সরকার আহিছে কংগ্রেস দলের সরকার আহিছে তেখেতলে আমার দুলিয়াজান সমষ্টিত বিজেপি সরকার আহিছে আর এজেপি অহা নাই বিজেপি আর কংগ্রেস আহিছে তেখেতসকলে গাঁৱৰ যিখিনি উন্নতি যদি গাঁৱলৈ যায় এতিয়া মোৰ ঘৰ আগৰ রাস্তাটো মই কব খোজো সেই রাস্তাটো যদি 5 লাখ টকা আহে 2 লাখ টকা কাম নহয় ইয়াৰ ওপৰত যদি মাত মাতিবলৈ যাওঁ তেতিয়াহ'লে তাৰ কিন্তু
जी विचार हम लगे सही विचार कितना विधायक कम एल एम पिये नाजाए जो एनेरण राइज धन जो एने अपचय हो गई थके उन्नति के हम मैं एट कथा कब खोजो बर्तमान विधायक जी जो विधायक दल संगठन दादागिरी नचल क्य जी विधायक साधारण पुलिस कर्मी जो मारपीट कर उद्यत है जी विधायक साइकिल मारि पाँचदिना आक गाड़ी घूरबलग राजनीति नक सचाक देश जाति माति उन्नयन कथा चिंता कर विधायक हक तक आशा करूँ मैं एजन आपन लोग आसुर मैं इते पे एट कथा शुनिल मैं आचरीत कथा तो जस्ट मैं क्रस चेक करूँ ये एगी सांबा हिसाब से मैं शुनिल अपने बोले स्कलारशिप विचार गले कि है मैं शुनिल क्या का आंदोलन कथा सोधे क्या कभी सोधे सही विचार जाए और तेने परिस्थिति छात्र छात्री कहे तुम लोग का आंदोलन करा तुम लोग आंदोलन करें सही कोई निदो तुम लोग बीजेपी हम लगे एने कथा कोई छात्र छात्री घूरा पठिया दिए एनेबूर छात्र छात्री हुए जी एने कथा कह एनप्रतिनिधि एने कथा कले आम जथेष भल नागे और जिस छात्र छात्री समस्या आज सभी समस्या जो समाधान करे क्य जनप्रतिनिधि और समस्या और आगंतुक दिन दुलियाजान समित एव प्रजन्म जनप्रतिनिधि लगे और एजन सुशिक्षित जो जनप्रतिनिधि है तेहले आम दुलियाजान समि जथेष उन्नयन हम और जी स्कलारशिपर समस्याबूर आज जी जनप्रतिनिधिजने छात्र छात्री एने सही नको क्य उभतार पठिया का आंदोलन करे क्य उभतार पठिया एने कथा आम जथेष भल नागे और छात्र छात्री समस्या समाधान न मैं बीजेपी दल ऊर आम तक मैं सामरणी मारे सबर अलग अलग कब विचार के बार नेता विचार से क्या उन्नयन निज निज दल कथा पातीम आचरीत कथा कने कब कक आपुनी कक जी छात्र कथा कले स्कलारशिपर आवेदन लै जाए आपनलोर जी बर्तमान विधायक तेरेश गुवाला देवे तेलोक सोधे जे का आंदोलन करा निकी बा बीजेपी दल जॉइन कर लगे निकी एने कथा क्य आपनलोर कारण बीजेपी दल कारण सको समान नहय निकी नाम तो कह लब नाम प्रेम बहादुर छेत्री मैं एक्स सार्विसमेन मैं रिटायर हुआ अल इंडियार मोर घर महमारी जी जन डेका लड़ाई अभियोग आनी से तेनेकुवा अभिज्ञता मोर हुआ ना छ्रे मैं कथा नजानू कि मैं जाना कथा कौन जो केनेबाके एम एल ए कबाले जाए बाट तो रखा तो गाड़ी साइन करो मैं देखी मैं देखा कथा कैसो कथा कि कैसे मैं नजानू और तो क्या मैं स्वीकारो करा ना द्वित कथा हल आम राइजे आम हेव पेसेंट प्लीज आम कथाखि जो परस्परे कौ इजने सीजने क्या कथा नुशुनो आम कथा आर्वे भवन तो सुखी नह सर्वे सन्तु निरामय आम सकर कारण सको शांतिर कारण सको उन्नतिर कारण यह कथा करा इतना आम दलगत भावे बीजेपी ए जे पी और हेरी आसेम बेलेगे कैसे बार और आटतक डांगर कथा हल चिंर न चिंरीले सीजने आम कथा शुनी लग ठीक है कने कैसे मैं ना क्या क्या ना मैं क्या ना तार एतिया कथा तो हल कि आम इतना जिमानी उपस्थित आसो ये कथा इनडाइरेक्टली ये बुझा से आम बीजेपी प्रति तक एक्सपेक्टेशन तो खूब हाई आ एक्सपेक्टेशन तो आम फुलफिल करा ना आम नेक्स्ट फाइव इयरत आम राइजर विपुल भर जयी हो एक्सपेक्टेशन आम फुलफिल कर धन्यवाद जो बस बीजेपी दल जो बस बीजेपी दल परिवर्तन कथा कैसी किंतु किसुदिन आगत आपनलोर जी बर्तमान विधायक निजे बीजेपी दल त्याग लैसे कर्बात न कर्बात एबार बीजेपी जी नेतृत्व आसे आपन लोग शुना पा गई से
কি নেতৃত্বৰ পৰিৱৰ্তন বিচাৰিছে, কথাটো সঁচা নেকি? হয়, তেনেকুৱা কথাটো কেতিয়াও নহয়। বিৰোধীটো এটা তেওঁলোকৰ শ্লোগানে আছে যে তেওঁলোকে পালিও বিৰোধ কৰিব, নাপালিও বিৰোধ কৰিব। আপোনালোকৰ যিজন বিধায়কে ৰেজিগনেশ্যন দিছিলে, সেইটো কিন্তু আন এজন বিজেপিৰ বিধায়কৰ কাৰণেই দিছিলে, বলিন চেতিয়া। সেইটো কিয় হৈছিলে? চাওক, তেনেকুৱা কোনো কথা নহয় যে হয়তো এইটো উৰা বাতৰি ওলাব পাৰে। তো আমাৰ কৰ্মকৰ্তাৰ মাজত কেতিয়াও তেনেকুৱা আমাৰ মনত বিভ্ৰান্তি সৃষ্টি হোৱা নাই। আমি সকলোৱে একত্ৰিত হৈ সদায় থিয় হৈ আছোঁ। আৰু যি এইটো এয়া আপোনালোকেও জানে যে তেখেতেতো ৰিজাইন দিয়া নাই, তেখেতেতো ৰিজাইন দিয়া নাই। আৰু ক'বলৈ দিয়ক। তো আমাৰ যি গ্ৰাছ লেভেলৰ কৰ্মকৰ্তা আছে, তেওঁলোকৰ মনত কেতিয়াও এইটো বিষয় লৈ কেতিয়াও প্ৰভাৱ পৰা নাই। আৰু প্ৰভাৱ পোৱা হ'লে আজি আমাৰ এই যি ভাৰতীয় জনতা পাৰ্টীৰ যি গতি, যি লক্ষ্য যে ভাৰতবৰ্ষখনক বিশ্বগুৰু আসনত প্ৰতিষ্ঠা কৰা, এইটো কেতিয়াও সফল নহ'ব। তো সেয়েহে আমি তেওঁলোকে যিয়ে সিদ্ধান্ত নলওক কিয়, কিন্তু দলৰ শক্তি সদায় একেই হৈ আছে। আৰু আগন্তুক নিৰ্বাচনতো আমি বৃহৎ সংখ্যক ভোটেৰে আমি এই সমষ্টিৰ পৰা জয়লাভ কৰিম বুলি মই আজি কথা দিলোঁ। কওক, আপুনি লাষ্ট ৱৰ্ড এটা কওক, মই চৌ সামৰিম আৰু চব এফালৰ পৰা কথা পাতি যাম। এইবাৰ দুলীয়াজনত বিজেপিৰ পৰাই কেনেকুৱা নেতৃত্ব বিচাৰিছে, বা যদি নেতৃত্ব বিচাৰিছে কেনেকুৱা ধৰণৰ এই দুলীয়াজন বাকী যথেষ্ট আপোনালোকৰ লগত সুখী নহয় দেখা গৈছে বিভিন্ন দল সংগঠনৰ কথাৰ পৰা, কাৰণ সেই ক্ষেত্ৰত আপোনালোকে কেনেকুৱা ধৰণৰ প্ৰতিশ্ৰুতি এবাৰ দিব, নতুন কি প্ৰতিশ্ৰুতি, যিহেতু পুৰণা প্ৰতিশ্ৰুতিসমূহ বৰ ঠিক হোৱা নাই যেন দেখা পাইছোঁ, নতুন কি প্ৰতিশ্ৰুতি আছে? যিহেতু প্ৰতিশ্ৰুতিৰ আপোনাৰ যি নিৰ্বাচন, সেই নিৰ্বাচন আমাৰ দলে আজিলৈকে কৰা নাই আৰু নকৰেও। আৰু আগন্তক আপোনালোকে যদি 5 বছৰ কথা শুনিব বিচাৰে, মই গোটেইটো কনক্লুজন কৰি দিছোঁ বিজেপিৰ হৈ। যিহেতু আমাৰ যোৱা 5 বছৰে আমি ৰাইজৰ ওচৰত এতিয়াও আমি গৈছোঁ আৰু নিৰ্বাচনৰ পূৰ্বেও গৈছোঁ, আমি কাকো প্ৰতিশ্ৰুতি দিবলৈ যোৱা নাই। আমি গৈছোঁ যে আমাৰ ডেভেলপমেণ্টৰ আধাৰত আমি কি কৰিলোঁ, যদি সঁচাৰ্থত সামগ্ৰিকভাৱে উন্নয়ন হৈছে তেনেহ'লে আমালোকক ভোট দি জয়যুক্ত কৰক। কিন্তু আমি প্ৰতিশ্ৰুতি দিয়া নাই। আমি দুলীয়াজনত এই যুৱচামক আমি প্ৰতিশ্ৰুতি দিয়া নাই যে আমি চাকৰি দিব পাৰিম, আমি কিবা দিব পাৰিম। আমি বাইকো দিব নোৱাৰোঁ। আমি বিজেপি দলে এটা কথা স্পষ্ট, আমি কাকো বাইক দিব নোৱাৰোঁ, আমি কাকো চাকৰি দিব নোৱাৰোঁ। কিন্তু আমি ডেভেলপমেণ্ট আৰু অলপ আগবঢ়াই লৈ গৈ মোদীজীৰ এটা কথা আছে, সবকা সাথ সবকা বিকাশ অৰ সবকা বিশ্বাস। মই ইয়াকে কৈ মোৰ বক্তব্য সামৰণি মাৰিলোঁ। তাতে আপোনালোকক ধন্যবাদ। আকৌ আহিম। মই আপোনালোকক এটা কথা মাত্ৰ সুধিছোঁ, মই বেছি কথা নকওঁ, এটা কথা সুধিছোঁ যে তেওঁ যে এতিয়া ক'লে, তেওঁ দুটা কথা ক'লে। প্ৰথম কথা ক'লে, মই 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 এটা কথা সুধি ল'বলৈ দিয়ক। তেওঁ ক'লে যে এতিয়া কোড অফ কণ্ডাক্ট লাগিছে। কোড অফ কণ্ডাক্ট লগাৰ পিছত তেওঁ যে ক'লে আমাৰ ইয়াৰ সন্মানীয় সকলো ৰাইজক যে ক'লে যে আপোনালোকৰ যিমান এপ্লিকেশ্যন আছে মোৰ গৈ জমা দিব, এই কথাটো কিহৰ ওপৰত ভিত্তি কৰি ক'লে? তেওঁ উঠাই ল'ব লাগিব এইটো কথা। চাওক, নহয় তেওঁ এতিয়া ক'লে, তেওঁ সেইমাত্ৰ ক'লে। এক নম্বৰ, দুই নম্বৰ শুনক, দুই নম্বৰ, সন্মানীয় এখন ৰাইজক সন্মান কৰি কথা ক'ব লাগিব। দুই নম্বৰটো মই এটা কথা কৈছোঁ যে তেওঁ ক'লে যে এইটো ভুৱা কথা ওলাইছিলে বুলি, ভুৱা প্ৰতিশ্ৰুতি কথা এটা কৈছিলে তেওঁ, ভুৱা। এই ভুৱা প্ৰতিশ্ৰুতি কৈ থাকে, তেওঁলোকৰ চব কথা ভুৱাতে কৈছে। সাংবাদিকসকলে এইটো মিছাকৈ লিখিছে বুলি কৈছিলে, অকণমান আগত কৈছিলেনে, হয়নে নাই? অকণমান আগতে মিছা লিখিছে বুলি সাংবাদিকসকলে, তেনেকৈ কি মিছা বাতৰি প্ৰকাশত ৰেজিগনেশ্যনটো সত্য, কিন্তু পৰৱৰ্তী পৰ্যায়ত ৰেজিগনেশ্যনটো কি হ'ল দিয়া, সেইখিনি হৈ গৈছিলে। এটা কথা অনুৰোধ কৰোঁ, সাম্প্ৰদায়িক বীজ ৰোপণ কৰি আমাৰ মাজত ভাতৃত্ব ভোটবোৰ যাতে ভাঙি চুৰমাৰ কৰি হিন্দু মুছলিম কলিতা কোচ কৰি পেলাই গোটেইখন ভাগ ভাগ কৰি, এনেকুৱা ধৰণৰ ভাগ ভাগ কৰা সাম্প্ৰদায়িক দলক মই সদায় ঘৃণা কৰোঁ, একে মুখে ধিক্কাৰ দিছোঁ মই তেওঁক। এক নম্বৰ, সেইটো কথা সদায় মনত থ'ব লাগিব সেইটো কথা। আৰু দ্বিতীয়তে, আগন্তুক দিনত আমাৰ যিবোৰ, আমিও আপোনালোকক কৈ থৈ যাব লাগিব এইটো কথা যে আমাৰ চৰকাৰখন অহাৰ লগে লগে আমি কেইটামান কাম কৰিব লাগিব, যে আমাৰ যিখিনি ৰ'ব, ষাঠি বছৰে যদি কংগ্ৰেছে একোৱেই নাই কৰা, তেতিয়াহ'লে এই ইউনিভাৰ্চিটি মেডিকেল কলেজকে আৰম্ভ কৰি এইবোৰ কোনে ক'লে? এইটো বৰ নহয়, সেইটোতো তেওঁলোকে কৈয়ে থাকিব।
আমার সরকার অহার লগেলগে আমি KCC আর যাক আমার ক্ষুদ্র যাব আসনি লোন আসে আমার সকল লোন আসে এই লোনবিলাক আমি সম্পূর্ণরূপে নাইকিয়া করম আর এই ইতিমধ্যে আমি প্রমাণ করেছো ঝাড়খণ্ড আর অন্যান্য রাজ্যের ইতিমধ্যে আমি সম্পূর্ণরূপে ঋণ মাফ করেছো আগন্তুক দিনত আমার কংগ্রেস সরকার অহারে আমি এই মাফ করি বলে আজ রাজভাবে মানে ঘোষণা করে গেছো ধন্যবাদ। মই AJP দলের ওসরলে আহিম কোনে কব শেষ শেষ বাক্য কক আপনি কব মানে মহিলা সরি গাত এটা সো মই মহিলা সবলীকরণের উপর না পাতিলো মহিলা সবলীকরণের কথা উলাইছিল প্রথমতে মহিলা বলে নয় মানে আমি মানে এগারী মানে সহজ সরল মানে রাজনীতিও না জানো তথাপিও মানে কি কারণে জাতীয় পরিষদত জয়েন করলো তার এটা মানে কথা কো দুলিয়াজানত যেতিয়া আসু অধিবেশন হয়েছিল তেতিয়া তার আগতেই আমার দুলিয়াজানের এগারী খুব সুন্দর খুব ভাল ছালী তপিষ্ণা দাস বলে কয় হাই সেকেন্ডারি স্কুলের পর পাস করেছিল তাই অইলরপা জে ডবলই হয় IIT সিট পাইছিলে তাইক তেতিয়া আমি কইছিল যা MLA ওসলে যা কোনোবাই কিবা কিবি দিব হেবিলাক ওসলে কেনেকে বহি তাই দেউতাক মানে ওয়ানত বহি থাকতে মা তাই তেও দেউতাক ঢুকাইছিলে মাকর হাত এখন নাই তাই যেতিয়া মনে মনে থাকা মই কথা কলে মুখ বন্ধ কর মনে মনে থাকা তেতিয়া মই তাইক কলু যে খুড়ি নব এটা কাম করক বল টেরস গোয়ালা ওসলে যাও তখেতর ওসর নজানো যোগাযোগ তো কোধু যে টেরস গোয়ালা আহিলে গামোচাখন পিন্ধাই থ গল লুড়িনে সুদিলে মোক খুড়ি কি কলে আহি তখেতে মো কলো যে নব কি কলে কালি তো টেরেস গোয়ালা আইসলে গোটেই পুলিশ সুলিশ লই কলে যে গামোচা এখন পিন্ধাই থ গল তখেতর জেপত 500 টাকাটাও নাছিলে নাকি যিকনি মোর ছোৱালীজনীক দিবলে মাকে তেনেকে কইছিলে গম পালানে তেতিয়া মই যেতিয়া লুড়িনে সুদিলে যে খুড়ি কি কইলে তেতিয়া মই কলো তাক যে এনেকে কলে ঠিক আছে টকা দিলে নহয় সেই ছোৱালীজনীক ফ্রি আজি পহার দাড়িত তুমি কথা নকবা শুনি লওয়া সেই ছোৱালীজনী মনে মনে মো কথা নয় সেই ছোৱালীজনীর পহার দায়িত্ব লুড়িনজ্যোতি গগৈয়ে ললে কাইলৈ IIT IPS বিষয়া হয়ে ওলাই আহিব দুলিয়াজানের গৌরব লুড়িনজ্যোতি হয়েছে এনেকা এজন লড়া গম পালেনে আমি কালিলৈ কম মই কম মই প্রত্যেকজনী মাককে কম যে তহতে তহতি লড়াক এনেকে তোমালোকে লড়াক এনেকে গালি পাইবা ডাঙর হবি নে তহতি এনেকে মিছা কথা কই কই হিমন্ত বিশ্ব শর্মা হব নিচিনা হবি নে এই পহি শুনি লুড়িনের নিচিনা হবি প্রত্যেকজনী মাকর বুকুর মাজত শেষ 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 বাক্য কক কাখন লৈ পেলাই যেহেতু আপনার দলটো কাখনের পিছতে গঠন হল এবার যদি নির্বাচনত আপনাদের জিকে কেনেকুৱা ধরনের কথা ভাবিছে রাইজক কি কি করে দিব বিশেষ করে দুলিয়াজানবাসীরে কক চাওক আমি এবার জাতীয়তাবাদ প্রতিষ্ঠা হব এইবার খাটাং গতি এটা ঘরে ঘরে আমার সমষ্টির প্রতিঘর মানুষে এটা জাতীয়তাবাদ প্রতিষ্ঠা করেছে বুকুত সুমাইছে লুড়িনজ্যোতি গগৈ গতি আমি এনেকা আমার আমার জাতীয় পরিষদ ইমান সপন আছে আমি সপন আমি আমি কৈছো আমি ঘরে ঘরে আমার কৈছে আমি এটা মানে পলুফলন রাস্তি দিয়ে BJPয়ে এটা বাগানবোৰত পয়সা 3000 দিছে আমি কৈছো প্রতিঘর মানুষের প্রতিদিনে 3000 উপার্জন হব লাগবে আমি তেনকা চিন্তা কৈছো জাতীয় পরিষদ আমি এনেকা ধরনের চিন্তা কৈছো গতি রাইজ সকল আগবাড়ি আহক জাতীয় পরিষদ আপনাদের সকলে অংশগ্রহণ করক আর এবার জাতীয়বাদ প্রতিষ্ঠা হবো সেটা খাটাং আসুর ফলের পর শেষ বাক্য কি বিচারিছে যা 2016 চনত পরিবর্তনত BJP সরকার হয়েছিল কিন্তু এবার দুলিয়াজানবাসী কি বিচারিছে না আসলে চক কোনো ধোয়া তুলসী পাত নহয় কংগ্রেস সরকারের অপশাসনের বাবেই 15 বছর পিছত পরিবর্তন বিচারি রাইজে BJPক শাসনের গাদীত বহাইছিল কিন্তু 85% ভোট দি যেতিয়া BJPক শাসনের গাদীত রাইজে বহাইছিল তেতিয়া কিন্তু যি পরিবর্তন বিচারিছিল সেয়া সম্পূর্ণরূপে বিপরীত দেখিবলে পোৱা গল জাতি মাতি ভেটির কথা কই কা আনি তেখেতলোকে বাংলাদেশিক ইয়াত সংস্থাপন করব বিচারে 6নং দফা রূপায়ণ করিম বলে কই 6নং দফা রূপায়ণ কমিটির প্রতিবেদন আজিলকে কেন্দ্রীয় সরকারক জমা দিব নোৱাৰিলে ইয়াৰ লগতে অসমৰ যি সমূহ সম্পদ আছে সম্পদ লুণ্ঠন করবর বাবে বন সম্পদ লুণ্ঠন করবর বাবে তেখেতলোকে EI ইয়াত আনি দিলে ইয়াৰ লগতে অসমৰ যি সমূহ জাতীয় সমস্যা আছে জাতীয় উদ্যোগ আছে এই সকলক
তেখেতসকলে ব্যক্তিগতকরণ কৰিব বিচাৰিলে আমাৰ ইয়াতে থকা নেপকুক তেখেতলোকে ব্যক্তিগতকৰণ কৰিলে ইয়াৰ লগতে অসমৰ জাতীয় সমস্যাসমূহ যিবোৰ আছিলে বানপানীৰ সমস্যাকে ধৰি আপোনাৰ নদী বান বৃহৎ নদী বান সমস্যা এই সকলোবোৰ সমস্যাক তেখেতসকলে আওকাণ কৰিলে সেয়েহে আমি ভাবিছোঁ অনাগত দিনত অসমত এনেকুৱা এখন চৰকাৰ হওক এনেকুৱা এজন জনপ্ৰতিনিধি আহক যিয়ে অসমৰ জাতীয় সমস্যাসমূহক সমাধান কৰিবৰ বাবে আগবাঢ়ি আহে অসমৰ যিসমূহ অসমীয়া জাতীয়তাবাদৰ সত্তা ইয়াত প্ৰতিষ্ঠা কৰিব পাৰে আৰু শিক্ষিত এচাম শিক্ষিত জনপ্ৰতিনিধি আগবাঢ়ি আহক যিসকলে অসমৰ অসমীয়াক বিশ্ব দৰবাৰত আগবঢ়াই নিবলৈ সক্ষম হয় আৰু অসমীয়াৰ পুনৰবাৰ যাতে অসমীয়া যি অসমীয়াৰ বিজয় নিচান নীলিম আকাশত অনাদি অনন্ত কাললৈ বৈ থাকিব পাৰে ইয়াক যাতে নতুন চৰকাৰে গ্ৰহণ কৰিব পাৰে বুলি আমি আশা কৰিছোঁ। আজি আমি দুলিয়াজান বাকীৰ পৰা শুনিলোঁ তেওঁলোকে কি পালে আৰু কি নাপালে। সকলো দল সংগঠনে ক'লে নিজ নিজ ভিজন আৰু মিছনৰ কথা আৰু কি দিলে। যিহেতু বিধানসভা নিৰ্বাচন সমাগত, দুলিয়াজান বাকীয়ে কাক দুলিয়াজান সমষ্টিৰ দায়িত্ব দিয়ে আমি ফলাফলৰ দ্বাৰা গম পাম। মই আফ্ৰিদা হুছেইন ইনচাইড এনি জনতা এক্সপ্ৰেছৰ পৰা দুলিয়াজান সমষ্টিৰ পৰা বিদায় লৈছোঁ। আকৌ এটা নতুন সমষ্টিত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এই অনুষ্ঠানটি সামৰণি মাৰিছোঁ। কিন্তু আপোনালোকে আমাৰ চেনেল ইনচাইড নৰ্থ ইষ্ট ফেচবুক ইউটিউব আৰু টুইটাৰ ইনষ্টাগ্ৰাম সকলোতে ফ'ল' কৰিব। লগতে আমাৰ যিটো ইনচাইড নৰ্থ ইষ্ট এপ আছে গুগল প্লে ষ্ট'ৰত ডাউনলোড কৰিব নাপাহৰিব। থেংক ইউ। ঠিক কৈছে, মই এতিয়া এইটো কথা কৈ ঠিক ক'লে এতিয়া মই এইটো গোটেইখিনি আহিছে জমাইছে দেই, ভাল লাগিলে সবকে লগ পাবা।